প্ৰতিবেদনৰ আৰম্ভণিতেই চাই লওঁ এইটো দৃশ্য। বিস্তীৰ্ণ অঞ্চল বুট গৈছে বালিৰ তলত, যেন মৰুভূমিৰহে দৃশ্য এয়া। আচলতে ৰাজ্যত বান পৰিস্থিতি হ্ৰাস পালেও আঁতৰা নাই বান আক্ৰান্তৰ বিপৰ্যয়। লখিমপুৰৰ নাওবৈচাত বালিত পুত গ'ল শ শ বিঘা কৃষিভূমি, শ'লমৰীয়াত মৰুভূমি সদৃশ পৰিস্থিতি। চকুৰে মনিব নোৱাৰা দূৰত্বলৈ কৃষিভূমিত এইদৰে বানে পেলাই থৈ গ'ল বালি। প্ৰকৃতিৰ এই সংহাৰী ৰূপত এতিয়া দিক বিদিক হেৰুৱাই পেলাইছে কৃষিজীৱী জনতাই। নাই, ভৱিষ্যতটো বৰ অন্ধকাৰ দেখিছোঁ, যিহেতু খেতিপথাৰ একেবাৰে নষ্ট কৰি পেলাইছে, বালিয়ে পুতি পেলাইছে। গতিকে ইয়াত এতিয়া এইবোৰ মাটি খেতি উপযোগী নহয়। খেতিপথাৰ কৰিব লাগে প্ৰত্যেক বছৰে, এইটো বছৰ মানে বালিয়ে হেৰি কৰিলে, নদীয়ে পোত খুৱাই দিলে, সেইটো কাৰণে মানে এতিয়া খেতিপথাৰ মানে কৰিবই নোৱাৰি গোটেই বছৰ। যে কিভাৱে আমাৰ চলিব, এইটো মহা সমস্যা হৈ পৰিলে আমাৰ। কেৱল শ'লমৰীয়াই নহয়, চমুৱা, কোঁৱৰপুৰ, কলাখোৱা, বালিজান, বালিটিকা, ফুকন দলনী, কুটুকাই আদি প্ৰায় 15খনৰো অধিক গাঁৱৰ কৃষিভূমি এতিয়া খেতিৰ অনুপযোগী। ইফালে পানে ঘৰ বাৰী উচন কৰা লোকসকলে চৰকাৰী সাহায্যৰ বাবেও খাইছে হাবাথুৰি। টকা পইচা একো নাই ঘৰত, চব ঘৰ ভাঙি তছমাছ কৰিলে। অহাবাৰ সেইদিনা আহিছিলে মন্ত্ৰী, মন্ত্ৰী অহাৰ পিছত মন্ত্ৰীক ক'লোঁ যে আমাৰ ঘৰটো ভাঙি গ'ল, পৰ্বম পত্ৰকেইটা লৈ যাওক। আমাক কৈছিলে অফিচত, কালচাৰ অফিচত যাবলৈ কৈছিলে, গৈছোঁ, গ'লোঁ, কাম নাই, আমাক পাত্তাই নিদিয়া। হিঙৰা নদীৰ মথাউৰি ছিঙি এইসকল লোকৰ জীৱনলৈ নমাই আনিলে কালমানিশা। যোৱা এটা মাহৰ ভিতৰত ছিগা মথাউৰি পুনৰ নিৰ্মাণ কৰি অঞ্চলটো বানমুক্ত কৰাৰ ব্যৱস্থা কৰা হৈছে যদিও ইতিমধ্যেই সৰ্বহাৰা হৈ পৰিছে বহু লোক। সেয়েহে চৰকাৰৰ পৰা কিঞ্চিত সহায় কামনা কৰিছে এইসকল দুৰ্ভগীয়াই। চৰকাৰক আহ্বান জনাম যে আমাৰ খেতিপথাৰৰ কিবা সুবিধা যদি আপোনালোকে কৰি দিব পাৰে, সেইটো ব্যৱস্থা আপোনালোকে কৰি দিয়ক, নহ'লে আমাৰ বহুতো অসুবিধা হৈ যাব। চৰকাৰে এই বিকল্প ব্যৱস্থা এটা কৰি ৰাইজৰ মানে সুবিধা কৰি দিব বুলি মই চৰকাৰলৈ আহ্বান জনাইছোঁ। নাওবৈচাৰ পৰা নিতুল বৰাৰ ৰিপৰ্ট, এনকে টিভি।